ট্রেনৰ জার্নি গুৱাহাটীৰ পৰা দিল্লীলৈ জীৱনটো যদি ধৰি লোৱা এটা ট্রেনৰ জার্নি গুৱাহাটীৰ পৰা কলে দিল্লীলৈ প্ৰশ্ন হল গুৱাহাটীত জুনুতে কোনোবা অমুকত নামিব কোনোবা বিহাৰত নামিব কোনোবা কলিকতাত নামিব নামিব কিন্তু তুমি দিল্লীৰ আকতাৰো যাব নোৱাৰা ট্রেনখনৰ ভিতৰত জীৱনটো যদি আমি ট্রেনৰ যাত্ৰা বুলি ধৰি লওঁ গুৱাহাটীৰ পৰা দিল্লীলৈ যদি বয়সটো ধৰি লওঁ কোনোবা বিহাৰত নামিব কোনোবা কলকাতাত নামিব কোনোবা আকৌ দুই মিনিট যায় কামাখ্যা ষ্টেচনতে নামিব বুজি পাইছা নহয় ক'ত নামিব মানে ছেটেপ হৈ যাব গতিকে এতিয়া তোমালোকৰ ওপৰত নিৰ্ভৰ কৰে তোমালোকে জবাৰ ভিতৰত আছা প্ৰতিজনে ধৰি লোৱা জীৱনটো এনেকুৱা নহয় জানো এটা শেষ ডেষ্টিনেশ্যন আছে নাই এটা আৰম্ভণি আছে নাই মাজৰটো যাত্ৰা হয়নে নহয় গতিকে প্ৰথম যেতিয়া ট্ৰেইনত যাবা তোমালোকে এইটো ভাবি ল'বা যে আমি ট্ৰেইনত যে গৈছোঁ কোনোবাই ধৰা এতিয়া মুকেশ আম্বানী কি পাইছে ভি আই পি ছিট পাইছে নৰেন্দ্ৰ মোদী মনমোহন সিং ছোনিয়া গান্ধী ৰাহুল গান্ধীয়ে ভি আই পি ছিট পাইছে ভি আই পি মানে ট্ৰেইনৰ একদম গদগদ ৰজাৰ নিচিনা বহি যাই আছে আমাৰ কাৰণে ছিটেই নাই আমাৰ কাৰণে কি নাই ছিট নাই এতিয়া তোমাৰ ওপৰত নিৰ্ভৰ কৰিব জীৱনটোক যেতিয়া কঠিন মুহূৰ্তবোৰ আহে কঠিন মুহূৰ্ত নাহে আমি নিজে ক্ৰিয়েট কৰি লওঁ তেতিয়া জীৱনটো এটা যাত্ৰা ট্ৰেইনৰ পৰা আৰম্ভ হৈছে তাত শেষ হ'ব ট্ৰেইনৰ ডবা ভিতৰত মুকেশ আম্বানীও আছে নৰেন্দ্ৰ মোদীও আছে ৰাহুল গান্ধীও আছে লতা মংগেশকাৰো আছে ছলমান খানো আছে দীপক শৰ্মাও আছে মিলাই দিছোঁ অকণ গতিকে আমি ধৰা তাত বহিবলৈ ছিট নাপালোঁ মানে কি তেওঁলোক আৰামেৰে গৈছে ভাল ভাল খাইছে অৰ্ডাৰ দিছে আমি ভালকৈ খাবলৈ পোৱা নাই বহিবলৈ ঠাই পোৱা নাই কি কৰিবা জানানে ট্ৰেইনৰ এই বহিবলৈ ফ্ল'ৰত যি ঠাই থাকে ট্ৰেইনৰ ফ্ল'ৰত তাতে বহি যোৱা বিন্দাছ গান গাই গৈ থাকা তুমি যদি সেইফালে চোৱা ইয়ে ৰাম সি সিংহাসন চা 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 সেইটো কৰিলে তোমাৰ যাত্ৰাটো কি কৰি আছা নিজে গম নাপাবা কেতিয়া তোমাৰ কলকাতা ষ্টেচন আহিব তুমি গমেই নাপাবা লগে লগে তোমাৰ টি টিয়ে ক'ব নামিবৰ হৈছে নামি যোৱা কি কৰিলা জীৱনটোত আনৰ ফালে চাই থাকিলা ছিট পোৱা নাই তুমি বহিবলৈ হেঁচা ঠেলাকৈ তিনিজন সমনীয়া থাকিব নহয় তোমাৰ নিচিনাই ছিট নোপোৱা থাকিব নাই একেলগে তলত বহি লোৱা নাম গাই গাই গৈ থাকা নামিবৰ সময়ত ভাল লাগিব নাম গালোঁ গোটেই যাত্ৰাটো মজা লাগিল সিদ্ধান্ত তোমালোকৰ আমি সকলো ট্ৰেইনৰ ভিতৰত আছোঁ সকলো এটা ষ্টেচন আছে ভিতৰৰ এই জাৰ্ণিটো আমি আনন্দ মনেৰে যাম নে দুখ মনেৰে যাম আমাৰ ওপৰত ডিপেণ্ড কৰিব গম পাইছা কেনেকৈ যাম এতিয়া আমি নাম গাই যাম নে নাযাম চেষ্টা কৰিম ভাল এখন পাবলৈ নাপালে মাটিত মানে ট্ৰেইনৰ ফ্ল'ৰত বহি যাম খালে ফাইভ ষ্টাৰৰ খানা খাম নহ'লে শুকান ৰুটিয়ে খাই যাম আৰু শুকান ৰুটি খাওঁতে মজা লৈ খাম সেই কৈছোঁ জীৱনৰ মজাটো ল'ব জানিব লাগিব শুকান ৰুটি আহ কি সোৱাদ নহয় জানো যিটো নাই সেইটো বিচাৰি হাবিয়াস কৰিবা হাবা থৰি খাবা ফাষ্ট্ৰেটেড হ'বা নে যিখিনি আছে তাতে শান্ত হৈ জীৱনটো পাৰ কৰাই নিবা যাত্ৰাটো শেষ কৰিবা কাৰণ ষ্টেচনত এদিন সকলো নামিব লাগিব প্ৰেজেণ্টত জীয়াই থকা প্ৰেজেণ্টত এতিয়া কেনে তোমালোক চব জীয়াই আছানে মোৰ টেনশ্যন হৈ যায় মই যে জীয়াই আছোঁ মোৰ টেনশ্যন বিশ্বাস নহয় আমি জীয়াই আছোঁ নে আমাৰ কি হয় বৰ্তমানত জীয়াই থকাটো চবতকৈ ডাঙৰ কথা হেপ্পিনেছ কি হয় ৰাতিপুৱা ৰাতি খোলা কালি বতাহ বিতৰণী লাষ্ট ডে টেনশ্যন হয়নে বা ফেব্ৰুৱাৰীৰ বাৰ তাৰিখৰ পৰীক্ষা ইছৰাম পৰহি ক্লাছ টেষ্ট ইছৰাম ক'ত জীয়াই থাকিলোঁ পঢ়াটো ভালকৈ পঢ়া পৰহি এক্সাম হ'ব যি হ'ব দেখা যাব যদি আমি যে অমুক দিনা এক্সাম আছে অমুক তাৰিখে অমুক আছে অমুক তাৰিখে ভাহুক আছে আমি কি কৰোঁ যে পৰীক্ষা আছে সেইবিলাক কি ভৱিষ্যতত জীয়াই থাকিলোঁ আমি যে ভৱিষ্যতে এইটো হ'ব সেইটো বা মোৰ এইবাৰ বি এ ফাইনেল ছিক্স ছেম হ'ব হাই ছেকেণ্ডেৰী পাছ কৰাখিনি ভাবিব বা নেক্সটবাৰ গৈ মেজৰ ল'ব লাগিব কমটো টান নহ'ব মই কি কৈছোঁ যে যিদিনা মেজৰ ল'বা সিদিনা ভাবিবা আজি হাই ছেকেণ্ডেৰীটো এনজয় কৰি পঢ়া নহ'লে বেছিভাগে মই অতীতত জীয়াই থাকোঁ কি অতীতত জীয়াই থাকোঁ আৰম্ভণিতে যে কৈছিলোঁ ইচ মোক কিমান মেছেজ কৰিছিল আগতে দিনত ত্ৰিছটা মেছেজ চল্লিছটা ভইচ মেছেজ পোন্ধৰটা ছেলফি এতিয়া কি হ'ল তিনিটা কল তাকো মিছ কল মই কি ক'বলৈ বিচাৰিছোঁ কথাখিনি যদিও তোমালোকে হাঁহিছা টেক ইট ভেৰি ছিৰিয়াছলি মই কিয় ক'ব বিচাৰিছোঁ যে মেক্সিমাম বা আমি কি অতীতত জীয়াই থাকোঁ নহ'লে ক'ত জীয়াই থাকোঁ ভৱিষ্যতত পৰীক্ষাৰ চিন্তা ইফালে এইটো টেনশ্যন তাইৰজন ইমান ধুনীয়া মোৰজন মা কেনে হয় গতিকে সপোনটো কি অতীতত ভৱিষ্যতত জীয়াই থাকি মোৰ এনেকুৱা লাগে এজনী গাৰ্লফ্ৰেণ্ড কিয় লাগে লগত লৈ ঘূৰিম চবে চাব মোৰ ফালে
ফুলদানি নেকি লগত লৈ ঘূৰিবা সো জীৱনটো সেই কাৰণে অতীতত আৰু ভৱিষ্যতত জিয়াই না থাকিবা সপোনটো মই আকো কৈছো সপোন থাকিব লাগিব যে মই ইটো কৰিম সেইটো কৰিম এক্সাম আছে কিন্তু সেইটো কে লৈ দিন ৰাত মূৰ ঘমাই না থাকিবা কোনোবা এৰি গল যাও নতুন আহিব আৰু কি আহিব তাতকে ভাল আহিব গতিকে অতীততো জিয়াই না থাকিবা ভৱিষ্যততো জিয়াই না থাকিবা বৰ্তমানত জিয়াই থাকা মোৰ এটো নহল নালাগে তাতকে মই বেটাৰ কাম কৰিম যি কোনো কথাত কেৱল এটো সেইটোৱে নহয় মই সেইটো আপোনাক এক্সাম্পল দি কৈছোঁ সবে বুজি পায় জীৱনত ঘটিছে কাৰণে হাঁহিছা কিয় হাঁহিছা এইটোও মই জানো জোৰে জোৰে ইছৰাম মিলি গৈছে মোৰ জীৱনৰ লগত গতিকে সেইবাবে মই সেই উদাহৰণটো দিছোঁ যে ভৱিষ্যতত জিয়াই নাথাকিবা ক'ত জিয়াই থাকিবা বৰ্তমানত আজিৰ পৰা ক'ত জিয়াম আমি বৰ্তমানত জিয়াম এতিয়া এই মুহূৰ্তত মোৰ 18টা টেনশ্যন আছে আজি শনিবাৰ কোৰ্ট খোলা আছে ক্লায়েণ্টে ফোন কৰি আছে জুনিয়ৰকেইটাক দি থৈ আহিছোঁ গধূলি আকৌ ফোন কৰিব আজি নিউজ নাযাওঁ কিবা কয় আকৌ নাযাওঁ বুলি 18টা টেনশ্যন আছে কিন্তু এইখিনি মুহূৰ্তত মই টেনশ্যন নলওঁ মই ইয়াতে কাকজান কলেজত আছোঁ ইমান বুদ্ধিদীপ্ত তেজুদীপ্ত ছাত্ৰ ছাত্ৰীসকল আছে ইমান এটা সুবিধা পাইছোঁ মই কোন দীপক শৰ্মা নিমিত্ত মাত্ৰ এজন অজ্ঞানী তেওঁৰ কথা শুনি আছে আজি যিসকলে পি এইচ ডি লৈ আহিছে যিসকলে ফাৰ্ষ্ট ক্লাছ লৈছে এম এড তেওঁলোক সন্মুখত বহি শিকি শুনি আছে মোৰ কথা বা শুনাৰ ভাওজুৰি আছে তাতকৈ সুখী আৰু কি লাগে গতিকে মই ক'ত জীয়াই আছোঁ এতিয়া কাকজান মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত জীয়াই আছোঁ কেতিয়াবা কি হয় মই কেতিয়াবা লং জাৰ্ণিত বাইনে গ'লে হঠাৎ বৰষুণ দিয়ে চাবাচোন ভাল লাগে ডাৱৰীয়া বতৰত হঠাৎ বৰষুণ দিয়ে গোৱালপাৰাৰ ফালে ধুনীয়া ৰাস্তা এটা আছে দুইফালে সেউজীয়া পাহাৰ কোনোবাই যদি দেখিছে গম পাব গোৱালপাৰাত খুব ধুনীয়া ৰাস্তা এটা আছে বৰষুণ দিলে মই লগে লগে কি গাওঁ জানানে মই গাড়ীৰ পৰা নামি তিতি যাওঁ ভাল লাগে চকু বন্ধ কৰি চাবা পানীৰ টুপবোৰ টুপ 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 চকুত পৰিব মূৰত পৰিব কি প্ৰশান্তি হয়নে তাৰমানে কি মোৰ ক'ৰবাত যাব লগা আছে আছে সেইটোতো পৰহি যাম ইমান ধুনীয়া বৰষুণটো নাপাম গতিকে মই আজি তিতিম মন প্ৰাণ খুলি তিতিম যিদিনা জীৱনৰ শেষ চাঙিত উঠিম সিদিনাখন একো টেনশ্যন নাথাকিব গতিকে জীৱন মানে টেনশ্যন থাকিবই সেইটো এনজয় কৰিবা তাৰমানে জিন্দা হুমে মই বাচি আছোঁ জীয়াই আছোঁ সেইকাৰণে মোৰ দুখ লাগিছে সেইকাৰণে মোৰ সুখ লাগিছে সেইকাৰণে মই কান্দিছোঁ সেইকাৰণে মই হাঁহিছোঁ কিয় কাৰণ মই জিয়াই আছোঁ কি কৰি আছোঁ জিয়াই আছোঁ হৰ কোই ইয়াহ গম মে খোয়া হে জিছক গম নহি ও কব্ৰ মে সোয়া হে